मत खुल के एंजॉय करो इस मौसम का, इस पल का भाई। बस ये पल बस आज के लिए, ये कल का कुछ पता नहीं है, बस जी लो बस, है कि नहीं? গাইছ এটা মোৰতো গোপ্ৰ নাই, সেইটো নাই, এইটোৰ লগতে শ্বুট কৰিছিলোঁ। চাওক এইটো ব্ৰৰ হয় গোপ্ৰটো। গাইছ अपने बारे में थोड़ा बोलिए। तो गाइस मेरा नाम सूर्या है, मैं अभी भारत वेलकम बैक टू माय यूट्यूब चैनल। तो गाइस कैसे आप लोग, आशा करते आप लोग बढ़िया होंगे। गाइस আজি ফুৰিবলৈ গৈ আছোঁ, মই লগতে ফুৰিবলৈ গৈ আছোঁ, মানে কাম এটাৰ কাৰণে গৈ আছোঁ। তো ভিডিঅ' নবনাম বুলি ভাবিছিলোঁ, বাট গৈছোঁ যেতিয়া ভিডিঅ' বনাই দিম বুলি। গাইছ মোৰ প্ৰব্লেম এটা হ'ল, কাৰণ দেখাই আছোঁ আপোনালোকক প্ৰব্লেমটো কি। এফালে চাওক, কেমেৰাৰ লগত ভিডিঅ' বনাবলগীয়া হৈছে, কাৰণ মোৰ কেমেৰা কোৱালিটি দেখিছে চাগে এতিয়া কেনেকুৱা হৈছে। তো সেইটো কাৰণে প্ৰব্লেমটো সেইটোৱে। তো কিনো ক'ম আৰু, সেইটো কাৰণে এতিয়া মটৰ ব্লগ নকৰোঁ, কেমেৰা বেয়া হৈ গ'ল। এতিয়া আপোনালোকক ডাইৰেক্ট মেইন জেগাত গৈ আপোনালোকক দেখাম। তো চাই থাকক ভিডিঅ'টালৈকে। ইয়াত নৰখে, সেই আগত ৰখিব। অ' মাই গড। গাইছ ফাইনেলি মই এতিয়া আহি যোৰহাটত আছোঁ। যোৰহাটত মানে লগৰ এটাৰ ইকৰ ৰিজৰ্টত আছোঁ বৰ্তমান। কাৰণ ইয়াত আহি পাওঁতে আমাৰ দেৰি হ'ল, বহুত প্ৰব্লেম হ'ল ৰাস্তাত। মানে আমি তাৰপৰা আহোঁতে আমি আহিছোঁ কিবা পৰা গোগামুখ দেখুৱাৰ কাৰণে মাজুলী হৈ অফলাগত হৈ ডাইৰেক্ট আমি আহিছোঁ। মানে প্ৰব্লেম এটা হ'ল, প্ৰব্লেম মানে আমি গম নাপালোঁ ন। চ' সেইটো কাৰণে অনলাইন টিকেট কৰিবলৈ লাগিছিল, বাট আমি অনলাইন টিকেট কৰিব যে লাগে বুলি সেইটো নাজানো, সেইটো আমি নকৰিলোঁ, ডাইৰেক্ট আহিলোঁ। আহোঁতে টিকেটটো নাপালোঁ, সেইটো কাৰণে অলপ প্ৰব্লেম হ'লোঁ, সেইটো দেৰি হ'ল আৰু। প্ৰব্লেম মানে মেনেজ কৰিলে আৰু কিবা এটাকে, মানে পইচা চইচা দি কিনো ক'বা, এইবিলাক চলে আৰু। পইচা অলপ দি পিনি পাৰ কৰোঁতে বহুত দেৰি হ'ল। 3:30 মানে আমি তাৰপৰা ওলাইছোঁ। ইয়াত অফলা ঘাটৰ পৰা ওলাইছোঁ 3:30। আমি ইয়াত পাইছোঁ কেইটা বজাত পালোঁ আমি ইয়াত? কেইটা বজাত পালোঁ আমি? ইয়াত 5টা বজাত পাইছোঁ। 5টামান বজাত আমি ইয়াত আহি পাইছোঁ। সেইকাৰণে ভিডিঅ' কৰিব নোৱাৰিলোঁ, ৰাতি হ'ল। অলপ ফেৰীত উঠিছোঁ, অলপ এনেই ভিডিঅ' কৰি দিছিলোঁ, আপোনালোকক দেখিছে চাগে। তো ক্লিপটো আপোনালোকক দেখাই দিম, দেখিলেই চাগে। দেখাম ইক' ৰিজৰ্টত আছোঁ বৰ্তমান আমি। ইয়াত বহুত এক্টিভিটিছ আছে কৰিবলগীয়া, ৰাফটিং কৰিম আৰু জিপ লাইনিং আছে, চব সেইবিলাকো কৰিম, আপোনালোকক দেখাম। তো এতিয়া আমি শুওঁ আৰু ভাত চাত খালোঁ। লগৰটো মানে এইটো আমাৰ তাৰ লগৰ আছিলে, তাৰ লগৰ এজনৰ লগত আমি লগৰ হয় তাৰ। গাইছ আমি বৰ্তমান টেণ্টত আছোঁ। টেণ্ট মানে এইটো কটেজ হয়, কটেজত আছোঁ। টেণ্টত থাকিম বুলি ভাবিছিলোঁ, বৰষুণ আহি গ'ল মানে বৰষুণ দিওঁ অৱস্থা হৈ আছে। সেইটো কাৰণে আমি টেণ্টত নাথাকিলোঁ, কটেজত আছোঁ। আহোঁতে দেৰি হোৱা মেইন কাৰণটো হ'ল বৰষুণ দি আছিলে, সেইটো কাৰণে দেৰি হ'ল। নহ'লে সোনকালে ৰাতিপুৱা 6টামান বজাতে ওলাই অহা কথা আছিলে। তো কিনো ক'ম আৰু গাইছ, বৰষুণৰ কাৰণে দেৰি হ'ল। আমি ঘৰৰ পৰা 12:45 মানত ওলাই আহিছোঁ। তো কাইলৈ আপোনালোকক ৰাতিপুৱা ইয়াৰ বিহু দেখাম আৰু। তো গাইছ এতিয়া মেইন কথা গাইছ, আপোনালোকৰ এতিয়া কাইলৈ ৰাতিপুৱা মানুহজনক লগ কৰাই দিম। মানুহজন মানে অল ইণ্ডিয়া টুৰ কৰি আছে পেডেলত। তো ভাবক গাইছ, দিল্লীৰ পৰা আহিছে। দিল্লীৰ পৰা এতিয়া বৰ্তমান ইয়াত ৰখি আছে, ম্যানমাৰৰ পৰা আহি এতিয়া বৰ্তমান ইয়াতে ইক' ৰিজৰ্টতে ৰখি আছে। 3 দিনমান হ'ল বোলে ইয়াত ষ্টে কৰা। তো কাইলৈ ৰাতিপুৱা আপোনালোকক ইয়াক লগ পাই দিম। তো কি এতিয়া আমি শুওঁ আৰু। তো গুড নাইট গাইছ, বাই বাই। এতিয়া শুওঁ আৰু আমি কাইলৈ ৰাতিপুৱাকৈ লগ পামগৈ। তো বাই বাই, গুড মৰ্ণিং গাইছ। শুই কেনেকুৱা লাগিলে কওক? বহুত ভাল লাগিলে। ভাল লাগিলে না গাইছ? এতিয়া আমি টাইম কিমান? 6:13। কালি ৰাতি আমি শুওঁতে অলপ দেৰি হ'ল, সেইটো কাৰণে এতিয়া দেৰিকৈ উঠিছোঁ। দেৰি মানে টাইমতে উঠিছোঁ, 6:13 হৈছেহে। এতিয়া আমি উঠি লওঁ, উঠি মিনি মোক ব্ৰাছ চ্ৰাছ কৰি লওঁ, তাৰপিছত জেগাটো ভালকৈ আপোনালোকক দেখাই আছোঁ। তো অলপ ৰখি লওক, ভিডিঅ'টো চাই থাকক। ব্ৰাছ চ্ৰাছ কৰি লওঁ, তাৰপিছত দেখাম আপোনালোকক ডাইৰেক্ট। তো চাই লওক। ঠাণ্ডা কুঁৱলী চাওক, কুঁৱলী মাই গড। পাৰত নহয় জানো, ব্ৰহ্মপুত্ৰৰ পাৰত, সেইকাৰণে কুঁৱলী বেছি হয়। চাওক ব্ৰহ্মপুত্ৰৰ মাজত নেকি? মাজত হয় বোলে গাইছ, মই নাজানো। কুঁৱলী চাওক, মাই গড, কুঁৱলী চাওক। ভালকৈ দেখাইছোঁ। এতিয়া মুখখন ধুই লওঁ, ব্ৰাছ কৰি লওঁ, তাৰপিছত দেখাইছোঁ আপোনালোকক। ৰখিব অলপ গাইছ। চাওক আপোনালোকে এতিয়া 360 ভিউ দেখাই দিছোঁ। ইফালে চাওক, এই বেক চাইডত দেখিছে চাগে, ব্ৰহ্মপুত্ৰ নদীৰ পাৰত আছে ৰিজৰ্টখন। চাওক এতিয়া 360 ভিউ দেখাই দিছোঁ আপোনালোকক। চাওক ভিউ কেনেকুৱা লাগিছে ন? মাই গড, কি বুলি ক'ম আৰু। চাওক 360 ভিউ।
ধুনীয়া দেখিলে চাগে আপোনালোকে ইফালে বেক চাইডত আছে ৰিজৰ্টখন আৰু ইফালে আছে ব্ৰহ্মপুত্ৰ নদী চাওক এতিয়া আপোনালোকক ভিতৰত ভিউবিলাক দেখাই আছে এতিয়া অলপ নদীৰ ভিউ দেখাই আছে আপোনাৰ নদী কাষত চাওক ভিউ কেনেকুৱা লাগিছে ন মাই গড কেমেৰাত ইমান দেখাব পৰা নাই আপোনালোকে যেনেকুৱা দেখিছোঁ ৰিয়েলত তো কি বুলি ক'ম আৰু গাইজ মন তেনেকুৱা ভাল লাগিছে নহয় বোলে ব'ট দেখিছে চাগে তাতে আমি এতিয়া ৰাফটিং কৰিম তো অলপ ভিডিঅ'টো চাই লওক ভিউ দেখাই লওঁ আপোনালোকক আৰু এইফালে চাওক বাইকখন যে আছে চাওক ওচৰত কেনেকৈ মডিফাই কৰিছে ক্লিয়াৰ কৰি আপোনালোকক ওচৰত গৈ দেখাইছোঁ ৰখিব এইফালে মেইন গেট ইয়াত লিখা আছে কেম এডভেঞ্চাৰ ডেষ্টিনেশ্যন লিখা আছে আৰু এইফালে আছে কুমৰিক চুদুং ৱেলকাম কুমৰিক চুদুং মানে ৱেলকাম গাছ আপুনি আহি ইফালে চাওক ৱেলকাম ফ্ৰী চ'ল ইফালে বাইক এখন দেখিছে চাগে গড চাওক কেনেকৈ মডিফাই কৰিছে ক্লাৰটো দেখিছে চাগে কেনেকৈ দিছে টাইগাৰ জিন্দা হে ইফালে চাওক গাছ ইফালে বহুত টেণ্ট আছে আমি ইয়াৰ কালি টেণ্টতে থাকিম বুলি ভাবিছিলোঁ এই ইয়াৰ কাৰণে নাথাকিলে ভয় কৰে বোলে থাকিবলৈ বৰষুণ দিব লৈছিলে সেইকাৰণে ভয় কৰিলে থাকিবলৈ সেইকাৰণে আমি টেণ্টত নাথাকিলোঁ এনেই সেইটো কটেজত থাকিলোঁ সেইটোত আমি পাছত দেখাই দিম চাওক গাছ বগৰীয়ে চাৰিওফালে ইয়াত বগৰীয়ে আছে এই গছবিলাক দেখিছে ন অকল বগৰীয়ে চব টেণ্ট চাওক গাইছ চাওক মাই গড টেণ্টত লৈ আহিব পাৰিব হয় গাইজ গুড মৰ্ণিং গাইজ এইফালে দেখিছে চাগে ট্ৰি হাউচ চাওক গাইজ চব এইফালে নেচাৰ চব এটা বস্তু প্লাষ্টিক নেদেখিব আপোনালোকে চাওক বহা জেগাটো কাঠেৰে বনাই দিছে চাওক ইফালে চব এইফালে দেখিছে চাগে ট'টেলি এইবিলাক চাওক এইবিলাক বাহিৰে বনোৱা এইটো অলপ বেমাৰ হৈ ফচিছে আৰু এখন ৰিপেয়াৰিং কৰিব ইফালে চাওক এইটো বাহিৰে বনাইছে প্লাষ্টিক ইউজ কৰা নাই চাওক মাই গড উঠি চাওঁ অ' মাই গড অ' ভাই চাওক আজাও দেখিছে চাগে গাইজ চাওক বাহিৰে বনাইছে বাহ হয় এইটো দেখিছে চাগে প্লাষ্টিক ইউজ কৰা নাই অনলি বাহ तो सही गाइस वेलकम बैक टू माय यूट्यूब चैनल गाइस एक और न्यू फ्रेश वीडियो के साथ दोबारा मैं आपके साथ आ चुका हूँ गाइस तो फाइनली गाइस भाई हमारे साथ अपना नाम सुबह साई के साथ मेरा नाम है कुशल पेगो अभी भाई के साथ ब्लॉग बना रहा हूँ हाँ भाई तो एक्चुअली मैं अभी ब्लॉग ही बनाता हूँ और भाई चाय पी रहा हूँ भाई के साथ और भाई एक और उनके साथ मिले थे भैया ये ना क्यों शर्मा रहे चलो भाई अमेजिंग आ रहा है और तक भाई आओ इधर आओ ये रहा हाँ मत खुल के एंजॉय करो इस मौसम का इस पल का भाई बस ये पल बस आज के लिए ये कल का कुछ पता नहीं है बस जी लो बस है कि नहीं ये वाला क्लिप मेरा ब्लॉग में जाएगा भी अमेजिंग गाइस सही में चाय पी रहे सुबह का और इस नज़ारे का बस आनंद लिया जा रहा है और बहुत ही खूबसूरत जगह है गाइस प्लीज़ और गाइस आप सबको यही रिकमेंड करूँगा कि आप बागमोरा एक बार ज़रूर आए विजिट करें बहुत ही ब्यूटीफुल प्लेस है भाई मैंने ऐसी जगह कभी नहीं देखी और इसके सामने आपको रिवर साइड में ब्रह्मपुत्र रिवर साइड मिलेगा और बहुत ही अमेजिंग व्यू है ठीक है গাইজ এতিয়া আমি ৰাফটিং কৰিবলৈ যাম এতিয়া দেখিছে চাগে তো দেখা আছে আপোনালোকক নদীত গৈ তো এতিয়া আমি বৰ্ডটো ওলাই লওঁ গাইজ এতিয়া পিন্ধি লওঁ দেখাম আপোনালোকক কেনেকৈ কৰোঁ গৈ আছোঁ ৰাফটিং কৰিবলৈ ৰাতিপুৱা ঠাণ্ডা বতৰত বলে ঠিক কুঁৱলী বহুত আছে গাইজ দেখিয়ে নাপাব ভালকৈ অথনি ৰাতিপুৱা আপোনালোকৰ ক্লিপত দেখিছে চাগে দেখাইছিলোঁ ৰাতিপুৱা নদী কাষত নদী পাৰত ফাৰ্ষ্ট টাইম কৰিম আজি ফাৰ্ষ্ট টাইম এক্সপিৰিয়েঞ্চ দেখাইছোঁ আপোনালোকক ইফালে বেক চাইডত আমাৰ ব্ৰ দুজন আহি আছে এজনটো আপোনালোকে এতিয়া দেখিছে চাগে এইটো দিল্লীৰ পৰা আহিছে পেডেলত ভাবি চাওক আপোনালোকে চেক আউট কৰিব আপোনালোকে চাব মৰম দিব অলপ তাকো মোকো অলপ চলপ নহয় মানে ভাল ইমানে মৰম দি দিব তো এতিয়া দেখাই আছোঁ তলত আছে ये लंबा कर सकते हैं ना हाँ कर सकते हैं थोड़ा स्टिक को ज़्यादा লোকেশ্যন হৈছে গাইজ যোৰহাটৰ বাগমৰা উইণ্টাৰ কাৰ্নিভেল
আহিব আপোনালোকে ভিজিট কৰি চাব এবাৰ তো ভাল লাগিব ভিজিট কৰি লাইফত ফাৰ্ষ্ট টাইম এক্সপিৰিয়েঞ্চ লৈছোঁ গাইজ বহুত ভাল লাগিছে মনটো আজিলৈকে এবাৰো কৰি পোৱা নাছিলোঁ ফাৰ্ষ্ট টাইম কৰিব লাগে গাইজ লাইফত চব কাম কৰি চাব লাগে এবাৰ আমি আজি আহিলোঁ মোৰ লগৰটোৱে লৈ আহিলোঁ চাওক এই লগৰটোৰ লগৰ হয় এইজন য'ত আমি এতিয়া যোনটো ৰিজৰ্টত আছোঁ তাৰ মোৰ লগৰ হয় ইয়াৰো সেইটো লগৰ হয় ভাবি চাওক গাইজ ক'ৰ কানেকশ্যন হৈ আহিছোঁ আমি Oh my god. Guys, এটা মোৰটো GoPro নাই হেডানে এটো লগতে শুট কৰিছিল চাওক এটো ব্ৰৰ হয় GoPro টো गाइस अपने बारे में थोड़ा बोलिए तो गाइस मेरा नाम सूर्या है मैं अभी भारत यात्रा कर रहा हूँ ऑल इंडिया ट्रैवलिंग कर रहा हूँ विदाउट मनी तो आप मेरे यूट्यूब चैनल में जाके फॉलो कर सकते हैं देख सकते हैं मैं विदाउट मनी ट्रैवलिंग कर रहा हूँ स्टेट बाय स्टेट मेरा भी 22 स्टेट कंप्लीट हो गया इंडिया का तो थैंक यू वेरी मच भाई ने वेलकम भाई साहब गाइस আপোনালোকে ভাবি চাওক উইদাউট মানি ট্ৰেভেল কৰি আছে চাওক আমিও কৰিম বুলি ভাবোঁ বাট আমাৰ ইমান সাহস নাই কৰিবলৈ তো এই ভাই কৰি আছে চাওক তাৰ GoProতে মই এতিয়া বৰ্ডাপটিনৰ ভিডিঅ' শ্বুট কৰিছিলোঁ তো আপোনালোকে দেখি পাব চাগে মোৰতো GoPro নাই সেইকাৰণে মট'ব্লগো কোৱা নাই তো লৈ আছোঁ অতি সোনকালে মই GoPro এটা তো আপোনালোকে অলপ মৰম দিব তেতিয়া মই সোনকালে GoProটো ল'ব পাৰিম তো চাই থাকিব এতিয়া ভিডিঅ'টো আৰু গাইছ এইখিনি বৰ্ডটো থাকি গ'ল আমি এতিয়া উঠাই নানো এইফালে চাওক এতিয়া এইটো লৈ গৈছেগৈ और गाइस प्लीज भाई के चैनल को सब्सक्राइब करें गाइस চাই থাকো এটা ভিডিঅ'টো আগলৈকে তো গাইস ফাইনেলি আমি এটা হোমটাউন আহি পালোঁগৈ আপোনালোকৰ মাজুলীৰ ভিউ দেখাম বুলি ভাবিছিলোঁ বাট দেখাব নোৱাৰিলোঁ কাৰণ লগৰটো ইমাৰ্জেঞ্চি কাম এটাৰ কাৰণে সোনকালে গুচি আহিবলগীয়া হ'ল তো নেক্সট যেতিয়া যাম আপোনালোকক ভালকৈ ভিউ দেখামগৈ তো গাইছ ভিডিঅ'টো যেনে মোৰ চেনেলটো নতুনকৈ চাই আছে প্লিজ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এণ্ড ভিডিঅ'টো চাই কেনেকৈ বোলে প্লিজ কমেণ্ট কৰিবলৈ নাপাহৰিব এণ্ড লগ পাইছোঁ অন্য এটা ভিডিঅ'ত তেতিয়ালৈকে টিল দেন টাটা বাই বাই টেক কেয়াৰ